हेलो बंधु बान्धवी सकुक स्वागत मैं एक नतुन भिडिओ सकुके आगंतक रंगाली बिहु शुभेच्छा जानसो और आशा करो अपना मोर आगर भिडिओ भल पाले और आज नतुन ब्लग लोक मजल एतिया प्रथम जाम ककिलामुख विशेष नक केले जाम कि करमगे अपना भिडिओ चाय जाओ गए बोलक आज भिडिओ आरम्भ करूँ इतना मैं आसो ककिलामुख और ककिलामुख आज किशोरदा किशोरदार शूटिंग आसेबा गम पाल इत और मैं आलो किशोरदा गम पाल जोरहाट आसे भाई भाई बाकी कैसे बहुत धुनिया जोरहाट आम मोर फिफ्थ नम्बर गान हम इतने करा तक बेसि हम सके आम तक पासी एक मजुलीत कह दी इतना आम एन नतुन सीरियल रेंगनीत किशोरदा आसे और मो सर चरित्र आसो खूब भल धुनिया एक्टिंग नेचुरल एक्टिंग चाले गम पा सकते देखे किशोरदा तो कब नागे सकते देखिसे ना सकते देखिसे गति के किशोरदा कैसे और जुनुबा आसे गति के बहुत बहुत आसे और नाम तो नेदेखा फागुन एप्रिल लास्ट गान रिलीज नेदेखा फागुन और गति के नीलाकाशे नीलाकाशे गाइसे और गति के आपनलगे सब रेंगनीत एडभार्टाइज तो दिबोय और ये आपनर आज गान शूटिंग आज बिहु गान शूटिंग कोना गाइस दुर्लभ और प्रियंका फरले गाइसे प्रियंका अभिजीते अभिजीत अदालगुटिया कोरियोग्राफी कर प्रियंका फाली आम जोरहाट जोरहाट और शूटिंग गति के आशा करो जोरहाट ही भल पाई निश्चय बहुत भल लगे जोरहाट आइए थको मैं और मैं आको आको लग पा गति के थैंक यू किशोरदाक लग करलो लग कर पे इतना उभति और किशोरदा सचाके बहुत भल माने लग पाई मैं आम एन सीरियल कर नेदेखा फागुन आगते कलोए रेंगनीत मैं एट सौ चरित्र किशोरदा आसे ताते किशोरदारेप मानने भल और बहुत भल है कथा बता बहुत भल्क पाते सै पालों भल लगिल कल मैं गम पाल जोरहाट आसे भाई लग कर जाऊँ और इतना गई आसो बंगालपुखुरी दादा एज घर एट सरक बार्थडे पार्टी आज ऋषिकेश दा गति के तक गई आसो गति के भिडिओ आपन लोग प्रथम जनेक चाहे एवं चाय थक गति के बोलक भिडिओ आरम्भ हम अलरेडी बोलक इतना पाल ऋषिकेश दा फ्लेट और पांजल शांतनु तहत दूटा रिश्सों एक लगे जाम गति के भिडिओ चाय थक चाय दियक एम ऋषिकेश दा मास्क खुली लैसे आज पीछे पार्टी तो क्यों সুশান্ত ভাল শান্ত আৰু দুজন আহি আছে প্ৰাঞ্জল আৰু শান্তনু গতিকে ভিডিঅটো চাই থাকক আহি পাইছে দুজন আলহী প্ৰাঞ্জল এফালে প্ৰাঞ্জল পিছফালৰ পৰা লোৱানে ছোৱালী ধৰিবই নহয় কেনেকুৱা কেনেকুৱা তোমাক দেখিলো যেতিয়া ভাল হয় ৰিমজিম এফালে তই গ্লাছ পিন্ধি আছ নহয় বেলেগ হাঁহি মাৰিছে দেই মাত তো ভাল হয় ভাল বেলেগ কথা হেপি বার্থডে থ্যাংক ইউ
হেপি বার্থডে থ্যাংক ইউ ইয়া ঋষিতা ভন্টির বার্থডে আজি তোমার নাম তো কি আদ্রিতা গার্গ এয়া ওসর আছে বার্থডে গান ঋষিকেশ দা ভন্টি তোমার নাম তো কইতে সম্প্রীতি কি পড়ি আছে এয়া ওসর আছে ঋষিকেশ দা এজন জার্নেলিষ্ট হয় আৰু কিবা কব একো নকওঁ তুমি অহাৰ কাৰণে বিৰাট ভাল পালোঁ লগত গোটেইসোপাক লৈ অহাৰ কাৰণে বিৰাট ভাল পালোঁ আৰু এনেকৈ সদায় আহি থাকিবা খাবলৈ এনজয় কৰিবলৈ আৰু নতুন নতুন কাম কৰি আগুৱাই যোৱা আৰু তোমাৰ গেংটো মোৰ খুব ভাল লাগে মিষ্টাৰ কামুৰ সন্থা এইকেইটা কামুৰ দিয়াত মস্ত মাষ্টাৰ এতিয়া ওলাইছোঁ যাবলৈ পাঁচজনক পিছফালৰ পৰা লোৱাই নাই ছোৱালী ধৰিবই নোৱাৰি চুলিয়াই তুলিয়াই মেইন আজি বতৰাই মই ধুনীয়া খানা খোৱালে দেই খানা ক'ব লাগিব ধুনীয়া খানা খোৱালে ভাল লাগিলে খানা মজা লাগিলে এতিয়া মই আকৌ এইফালে ফুটপাথেৰে যাম তোমালোক তলাই আছো হয়নি এই তেনেকৈ কৰিলে নহ'ব নহয় চব একেলগে আহিছোঁ একেলগে যাব লাগিব আৰু এতিয়া আমিও এফালে যাম ন চিকেন্দা লওঁ পৰা আহিলোঁ আহি পেলাই এতিয়া আমি জেবিত আটা মাৰিম মানে জেবিত আটা নহয় জেবিত ফ্ৰণ্টত আটা মাৰিম সেইটোতো আমাৰ পাৰ্মানেণ্ট জেগা নে কি ঐ ফুটপাথেদি আহিলোঁ
ফুটপাথত চলাইছো ভি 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 লাই লাই এয়া এয়া একদম পুরো জাদু আৰু দেখিছ নে গোটেই মানে আমি পালোহি আমার আড্ডা মরা জায়গাখন দেবী কলেজের ফ্রন্টত আৰু আহি পাইছে ই পুরা আমার জাদু এলিয়েন গোটেটো জাদু আছো আহি আৰু ভাড়া তার ভিতর তা হাঁহি দিয়েছে নে তা হেলমেটের ভিতর তা হাঁহি দিয়েছে নে হাঁহিছে হাঁহি প্রাঞ্জল ও জাদু নামি আহা হব সিগনাল লাইন লগাই থব নালাগে কোনো নিয়াহা এ আমাক বহুৱাই বহুৱাই এঘণ্টা ৰখাই পেলাই এতিয়া আহিছে ভট্টদা ধোঁৱাই ওলাইছে নে সেইদিনাখন এইখিনি বা পাৰ্থ বাইকখন চুৰ কৰি লৈ গুচি গ'ল পালচাৰ 220 মেইন মানুহ হেলমেট খোলা হেলমেট খোলা ফ্লেচ মাৰি দিয়া ফ্লেচ মাৰি দিয়া এয়া ওলাইছে আমাৰ গীতাৰ্থ দেৱদত্ত আতমা হা এয়া আমাৰ গীতাৰ্থ দেৱদত্ত উৰফে সৰুদা বাকী আজিলৈ ইমানে আছিল আজি দিনটো দেখুৱালো মই কিশোৰদাক লগ কৰিলো আৰু ঋষিকেশ দাহঁতৰ ঘৰত খানা খালো ভাল লাগিল খানাটো বহুত ধুনীয়া হৈছে বহুত টেষ্টি হৈছে আৰু ঋষিকেশ দা পৰহিলৈকে আছে নাই পৰহিলৈকে আছে আৰু কাইলৈও আমি আড্ডা মাৰিবলৈ আহিম এইটো কুকুৰা আমাৰ আড্ডাৰ জেগা পিছফালে গোল্ডফিল্ড কছাৰী মৈদাম সন্মুখত এয়া দেৱী কলেজ আৰু কিবা কমানি ভটোলা মানে এই জেগাটুকুৰা আমেজ বেলেগ আৰু মই গুৱাহাটীৰ পৰা আহিলে পাৰ্টিকুলাৰলি জে বি কলেজৰ ফ্ৰণ্টত আহি পেলাই ৰহি কিবা এটা ভাল লাগে গোটেই যোৰহাটখনৰ মানে যিহেতু যোৰহাটক শৈক্ষিক নগৰী বুলি কোৱা হয় গতিকে গোটেইকেইখন কলেজৰ ল'ৰা ছোৱালী এইখিনিতে গোট খায় আৰু বিশেষকৈ আমাৰ চিনেমাৰ ক্ষেত্ৰত বহুত ল'ৰা ছোৱালীয়ে হেল্প কৰিছিলে গতিকে সেইকাৰণে গোটেই ল'ৰা ছোৱালীখিনি চিনাকিয়ে হয় আৰু পলাশ আছে আমাৰ প্ৰাঞ্জল আছে পাৰ্থ আছে মেইন মানুহ গতিকে আড্ডাটো খুব জমে গধূলি টাইমৰ আৰু অভিলাষক আমি মিছ কৰি আছোঁ আৰু আমাৰ অমলান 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 যাক একদম গোটেই যোৰহাট নহয় গোটেই অসমে জানে মগু বুলি মগু মৰমত মতা নাম দেই মৰমত মতা নাম দেই বৰ্তমান তাৰ নামটো আছে ধোঁৱা মগু য়েছ কাৰণ মগুটো কাটি দিয়া হ'ল আৰু মগু খুব মৰম আৰু আজি শিৱানীক মিছ কৰিছো য়েছ আজি তিনিজন মানুহক মিছ কৰিছো শিৱানী মগু আৰু অভিলাষ খানাটো খাব সময়ত মনত পৰিছে কিন্তু দেই খানাটো খাব সময়ত মনত আকৌ আকৌ লগ পাম আমি ভাবিলো নাই খাওঁ বুলি নকলা খোৱা সময়ত কোনে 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 কি কৰিব আৰু কওকচোন খালি আমি মাজে মাজে পলাশক কেতিয়াবা আৰু জোকা অকমান লওঁ আৰু কিন্তু সেইটো একদম মানে মৰমৰ চিন আৰু আজি দিনটো তেনেকে লওঁ আজি নাই নাই বহুত ল'লে বহুত ল'লে কিন্তু বহুত লৈছে বহুত লৈছে ভিডিঅ' মই কাট কৰি দিছোঁ কাৰণ দিব নোৱাৰোঁ সেইবোৰ কথা মই কেতিয়াও ইয়াত পাঁচজন কিবা কমানি নাই ভাল লাগিলে ঋষিকেশ দা নতুনকৈ লগ পাইছোঁ কিন্তু এনেকুৱা মৰমৰ দাদা ন মেইন মানুহ মেইন মানুহ আপোনাৰ গতিকে আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল পালে মোৰ লাইক কৰক কমেণ্ট কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আজিলৈ ইমানেই অ'কে টাটা বাই জয় আই অসম বাই দিয়া তুমি আজি আহিছোঁ দেখাবলৈ আৰু আমাৰ বিশিষ্ট মডেল আছে এইটো হেৰি নহয় নেকি মুভি নহয় নেকি ভিডিঅ' হৈ আছে ভিডিঅ' হৈ আছে উৰফে সৰুদা এজন দুধৰ্ষ দুধৰ্ষ